এটা আনন্দৰ খবৰ, বহুদিনীয়া যি মানে আকাংক্ষা আৰু যি উদ্দেশ্যে আমাৰ গুৰুজনাক সন্মান জনাই আমাৰ চৰকাৰে মাধৱদেৱ বিশ্ববিদ্যালয় ইয়াত স্থাপন কৰিছিল আৰু চৰকাৰে তেতিয়াৰ পৰা ইয়ালৈ ধন টকা পইচা দি আছিল বিশ্ববিদ্যালয়খন যাতে সোনকালে আৰম্ভ হয়। আৰু আজি বিশ্ববিদ্যালয় কাৰ্যবাহী পৰিষদৰ সভা আছিল আৰু কাৰ্যবাহী পৰিষদৰ সভাত বিশ্ববিদ্যালয়ৰ সাতটা বিভাগৰ যোগেদি, সাতটা ডিপাৰ্টমেণ্টৰ যোগেদি অহা নৱেম্বৰ 21-22 তাৰিখে নাম ভৰ্তিকৰণ হ'ব আৰু নৱেম্বৰ 25 তাৰিখৰ পৰা শ্ৰেণীসমূহ হ'ব আৰু 15 নৱেম্বৰৰ ভিতৰত তেওঁলোকৰ এডমিশ্যন এপ্লিকেশ্যনবিলাক গ্ৰহণ কৰিব। গতিকে এইটো আনন্দৰ বতৰা, আমাৰ বিশ্ববিদ্যালয় নৱেম্বৰ মাহৰ পৰা আৰম্ভ কৰিবৰ কাৰণে আজি কাৰ্যবাহী পৰিষদে সিদ্ধান্ত ল'লে, আমি অতিকৈ আনন্দিত হৈছোঁ। আৰু বিশ্ববিদ্যালয় কৰ্তৃপক্ষক, মই স্থানীয় প্ৰতিনিধি হিচাপে কৰ্তৃপক্ষক আৰু কাৰ্যবাহী এই সিদ্ধান্তক মই আদৰণি জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে নৱেম্বৰৰ পৰা ইয়াত MA MSc ক্লাছ কৰিব পাৰিব, সাতটা ডিপাৰ্টমেণ্ট, ইংলিছ, আছামিজ, ইকনমিক্স, কেমেষ্ট্ৰি, কম্পিউটাৰ ছায়েন্স আৰু জুলজী।